সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ পথ দুৰ্ঘটনা হৈছে য'ত থিতাতে এগৰাকী মহিলা নিহত হৈছে আন এগৰাকী মহিলা সংকটজনক অৱস্থাত এতিয়াও মৃত্যুৰ সৈতে যুঁজি আছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ দিব ওলাইছোঁ বিশেষকৈ এই মুহূৰ্তত যিসকলে ডিজিটেল পে' চাই আছে সেইসকলৰ গেটাৰ্থে জনাইছোঁ যে সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ বিশেষকৈ বৰাগাঁৱৰ যি নিজন ফেক্টৰী আছে নিজন ফেক্টৰীৰ সন্মুখত এই পথ দুৰ্ঘটনা হৈছে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে য'ত এগৰাকী মহিলাই থিতাতে মৃত্যুমুখত পৰিছে আন এগৰাকী মহিলা সংকটজনক অৱস্থাত প্ৰথম পৰ্যায়ত এক্সেল কেয়াৰ হস্পিটেললৈকে নিয়া হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত এক্সেল কেয়াৰৰ পৰা এই ই এছ আই চি হস্পিটেল বেলতলালৈকে তেখেতক ট্ৰেন্সফাৰ কৰা হৈছে আৰু এই গোটেই পথ দুৰ্ঘটনা যদি বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব এই মহিলা দুগৰাকীয়ে কৰ্তব্য সম্পাদিত কৰি কৰি এক্সেল এপেল' কেয়াৰ হস্পিটেলত তেখেতসকলে চাকৰি কৰিছিলে তাত তেখেতসকলে কৰ্ম সম্পাদিত কৰি নিজ বাসগৃহলৈকে আহি আছিলে আহি থকা অৱস্থাত থকা মহিলা দুগৰাকীৰ নাম কৈ দিছোঁ এগৰাকীৰ নাম মামুনি বৰা আনগৰাকীৰ নাম কুন্তি দাস কুন্তি দাসৰ ঘৰ হৈছে শিৱসাগৰত কুন্তি দাসে সেই একে স্থানতে যেতিয়া দুৰ্ঘটনা আছিল দুৰ্ঘটনা পতিত হোৱা স্থানতে মৃত্যুমুখত পৰিছে আনহাতে মামুনি বৰাৰ ঘৰ হৈছে নগাঁৱত স্কুটিখন মামুনি বৰাৰ আছিলে আৰু স্কুটিয়ে চালকজনী এই মুহূৰ্তত কিন্তু সংকটজনক অৱস্থাত হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰু এই দুৰ্ঘটনাটো সংঘটিত হৈছিলে এখন এ চি ভি বাহন আছিলে পিছফালৰ পৰা একে দিশৰ পৰা বিশেষকৈ উল্লেখ কৰিছোঁ জালুকবাৰীৰ পৰা খানাপাৰীৰ অভিমুখী পথছোৱাত আহি থকা সময়ছোৱাত এক্স কি বাহনখনে প্ৰথম পৰ্যায়ত এই স্কুটীখনক খুন্দিয়াইছিলে আৰু স্কুটিখনে আগত থকা ট্ৰাকখনৰ তলত সোমাই গৈছিলে আৰু সোমাই যোৱাৰ পিছতে চালকগৰাকী সৌভাগ্যক্ৰমে বাচিছে আৰু পিছফালে উঠি থকা মহিলাগৰাকীক থিতাতে মৃত্যুমুখত পৰিছে ততাতৈয়াকৈ গড়চুক যান বাহন আৰক্ষী উপস্থিত হৈছিলে আৰু উপস্থিত হৈ তেখেতক জি এম চি এইচলৈকে লৈ গৈছে মৃত মহিলাগৰাকীক আৰু আনহাতে যিগৰাকী সংকটজনক অৱস্থাত আছে তেওঁক বৰাগাঁৱত থকা এপ'ল' এক্সেল কেয়াৰ হস্পিটেললৈকে লৈ গৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত এপ'ল' এক্সেল কেয়াৰ হস্পিটেল পৰা বেলতলা এ আচ এছ চি লৈকে ৰেফাৰ কৰি দিয়া হৈছে আৰু এই মুহূৰ্তত যদি উল্লেখ কৰোঁ যে মামনি বৰা হৈছে এক্সেল কেয়াৰ হস্পিটেলত কৰ্মৰত তেখেতে চিকিউৰিটি গাৰ্ড হিচাপে বিগত তিনি বছৰৰ পৰা কৰ্মৰত হৈ আছিলে আৰু যিগৰাকী একচ চি ভি চালক আছিলে যাৰ বাবে এক গোটেই দুৰ্ঘটনা সংঘটিত হৈছিলে সেই চালকগৰাকীৰ নাম হৈছে কুমুদ বড়ো আৰু কুমুদ বৰুৱাৰ মেডিকেল ৰিপৰ্টত পোৱা গৈছে যে তেওঁ সুৰা সেৱন কৰি আছিলে কিছু সময় পূৰ্বে তেওঁক আটক কৰি অনা হৈছে তেওঁ যিখন বাহনেৰে দুৰ্ঘটনা কৰিছিলে এক চি বিউ বাহন সেই বাহনখন ইতিমধ্যে জব্দ কৰিছে ট্ৰাপখন জব্দ কৰিছে আৰু সমান্তৰালভাৱে যিখন স্কুটিত এই দুগৰাকী মহিলা আছে সেই স্কুটীখন যদি চোৱা যায় একেবাৰে অৱস্থা থৰক বৰক হৈ গৈছে তাৰ এটা এটা পাৰ্টছ কিন্তু পৰি ৰোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ এক চি বি ইউখনে যদি নুখুন্দিলেহেঁতেন বা যদি নুখুন্দ দিলেহেঁতেন তেতিয়াহ'লে এনেধৰণৰ দুৰ্ঘটনা নহ'লহেঁতেন বা চালকজনে যদি সুৰা সেৱন নকৰিলেহেঁতেন এনেধৰণৰ ঘটনা সংঘটিত নহ'লহেঁতেন চালকজনে সুৰা সেৱন কৰি আগে কে স্থানে গই থাকা যিখন স্কুটি আছে স্কুটীখনত খুন্দিয়াৰ পিছত স্কুটিখনে গৈ ট্ৰাকখনত তলত সোমাই গৈছিলে তাৰ ফলতে এই পথ দুৰ্ঘটনা হৈছিলে আৰু এই দুৰ্ঘটনাৰ পিছত যদি কেইবাটাও কথা উল্লেখ কৰোঁ বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰো কিন্তু ইয়াত কোনোবাখিনি দোষ আছে কাৰণ ঠায়ে ঠায়ে ষ্ট্ৰীট লাইটৰ অভাৱ আছে আৰু সমান্তৰালভাৱে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলে যে ৰাষ্ট্ৰীয় ঘাইপথত কিয় ট্ৰাক এখন পাৰ্কিং কৰিব পাৰিলে আৰু দ্বিতীয় কথা এই যি যিটো মেইন টপিক হিচাপে এই মুহূৰ্তত বিবেচিত হৈছে যে চালকগৰাকীয়ে সুৰা সেৱন নকৰিলে বা তীব্ৰ বেগত নাহিলে কিন্তু এই ধৰণৰ পথ দুৰ্ঘটনা নহ'লহেঁতেন আজি এই দুগৰাকীকৈ মহিলা এতিয়া এগৰাকী মৃত্যুমুখত পৰিছে আনগৰাকী সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে এনেধৰণৰ ঘটনা কিন্তু নহ'লহেঁতেন যদিহে এইখিনি তেওঁক দুৰ্ঘটনা নকৰিলেহেঁতেন বা নুখুন্দিলেহেঁতেন এতিয়া এক প্ৰকাৰ যিগৰাকী সুস্থ হৈ আছে তেওঁ সুস্থ থাককে আমি তাকে কামনা কৰিছোঁ আগী ইতিমধ্যে মৃত্যুমুখত পৰিছে যিগৰাকীৰ নাম হৈছে কুন্তি দাস যাৰ ঘৰ শিৱসাগৰত বুলি গম পোৱা গৈছে আৰু যিগৰাকী মুহূৰ্তত মৃত্যুৰ সৈতে যুঁজি আছে তেওঁৰ নাম হৈছে মামনি বৰা ঘৰ নগাঁৱত আৰু ইএচইচি হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰু যিগৰাকী চালকে গোটেই ঘটনাটো সংঘটিত কৰিছিলে বিশেষকৈ এক চি ভি তেওঁৰ নাম হৈছে কুমুদ বড়ো আৰু তেওঁ সুৰা সেৱন কৰি থকা বুলি গম পোৱা গৈছে আৰু এই মুহূৰ্তত আমি দেখুৱালোঁ যে নিউজ এইটিন ডিজিটেল জৰিয়তে সমগ্ৰ ঘটনাৰ বিৱৰণখিনি জনালোঁ আপোনালোকৰ গেটাৰ্থে